জলজীবন মিশনৰ নামত কি চলিছে? আঁচনি ৰূপায়ণৰ পিছতো নোলাই এটোপাল পানী। তিনিচুকীয়াত জলজীৱনৰ দুৰ্নীতি। অসমীয়াত এষাৰ কথা আছে, আছে গৰু নাবাই হাল, হোৱাতকৈও নোহোৱাই ভাল। অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সহযোগত যি জলজীৱন মিছন ৰূপায়ণ কৰিছিল, এই আঁচনিখন এতিয়া বুমেৰাং হোৱাত পৰিণত হৈছে। এই আঁচনিয়ে সাধাৰণ লোকক উপকৃত কৰাতকৈ উপকৃত কৰিছে এই মিছনৰ সৈতে জড়িত হৈ থকা একাংশ ঠিকাদাৰ তথা চৰকাৰী বিষয়া কৰ্মচাৰী। সাধাৰণ জনতা উপকৃত নোহোৱাকৈ আঁচনি ৰূপায়ণৰ নামত ঠিকাদাৰ অভিযন্তাৰ জেপ গধুৰ কৰা আঁচনিখনেই হৈছে জে জে এম অৰ্থাৎ জলজীৱন মিছন। তিনিচুকীয়াত এই আঁচনি ৰূপায়ণৰ নামত ঠিকাদাৰ অভিযন্তাই লুটিছে কোটি কোটি টকা। বাহাদুৰ চাৰিআলিৰ ঝিঙা গাঁৱত 2023 চনত ৰূপায়ণ কৰা জলজীৱন মিছনৰ বাবে ব্যয় কৰা হৈছিল 1,47,54,000 টকা। কিন্তু এই ব্যয়বহুল আঁচনিৰ পৰা অঞ্চলটোৰ 205 গৰাকী হিতাধিকাৰী কিদৰে উপকৃত হ'ল শুনক তেওঁলোকৰ মুখেৰে। আৰম্ভণিৰ পৰাই আমি নাই পোৱা, প্ৰথমতে দুদিন নে এদিন দিছিলে, একদম বগা পানী আহিছিলে, তাৰপৰা নাই নাই পানী খাবলৈ পোৱা নাই। কি কাৰণে পোৱা নাই সেইটোতো মই ক'ব নোৱাৰোঁ। বিশেষকৈ যেতিয়া হেৰি কি যেনেকৈ আমাৰ উদঘাটন হৈছিলে তাৰ দুদিন আগত পাইছিলোঁ আৰু তাৰ দুদিন পাছত পাইছিলোঁ পানী। তাৰপিছৰ পৰা পানী বন্ধ। কিমান দিন হ'ল পানী পোৱা? কিমান দিন হ'ল তো মোটামুটি যেতিয়া এবছৰ হৈছে। উল্লেখযোগ্য যে এই আঁচনিখনৰ মূল ঠিকা লাভ কৰা ব্যক্তিকেইজন হ'ল কীৰ্তিকমল বৰুৱা, কৌশিক হাজৰিকা আৰু অমৃত কোঁৱৰ। আঁচনিখন সম্পূৰ্ণ হোৱাৰ পিছত হিতাধিকাৰীয়ে দুদিনমানৰ কাৰণে পানীৰ মুখ দেখিছিল যদিও বৰ্তমান ঝিঙা গাঁৱৰ জলজীৱন মিছন সম্পূৰ্ণৰূপে বিকল। এই সন্দৰ্ভত মূল ঠিকাদাৰ কীৰ্তিকমল বৰুৱালৈ বিভাগে কাৰণ দৰ্শোৱাৰ জাননীও প্ৰেৰণ কৰে, কিন্তু ঠিকাদাৰ নিৰুত্তৰ। ঠিকাদাৰে সৰকাই নিয়ে আঁচনিৰ 80% ধন, কিন্তু আজিও ঝিঙা গাঁৱৰ ৰাইজে বিশুদ্ধতাৰ নামত নাপালে এটোপাল পানী। যিসকল দোষী কণ্ট্ৰেক্টাৰ আছে তেওঁলোকৰ উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে জিলা প্ৰশাসনে, কাৰণ তেওঁলোকক এখন আমি এতিয়া অৱগত কৰাৰ পাছত গম পাইছোঁ যে তেওঁলোকক ঠিকাদাৰক এখন চৌকছ নটিচ দিয়া প্ৰদান কৰিছে বুলি। চৌকছ নটিচ প্ৰদান কৰাৰ পাছত ঠিকাদাৰে কিয় কথা শুনি তেওঁলোকৰ কথা তেওঁলোকৰ গা লৰা নাই আচলতে, এইটো এটা প্ৰশ্ন। আৰু বিভাগৰ যিসকল দোষী বিষয়া কৰ্মচাৰী আছে সকলোকে উচিত ব্যৱস্থা ল'বলৈ আমি জিলা প্ৰশাসনক দাবী জনাইছোঁ, আৰু অনতিবিলম্বে যিসকল আমাৰ জিঙা বস্তিৰ যিসকল লোক আছে গৃহত তেওঁলোকে ঘৰে ঘৰে বিশুদ্ধ খোৱা পানীৰ বাবে তেওঁলোকে টেপসমূহ বহাই দিছে, অতি বিলম্বে তেওঁলোকে সেইসমূহ পানী যোগান ধৰিবলৈ আমি দাবী জনালোঁ। জলজীৱন মিছনৰ নামত অব্যাহত এই দুৰ্নীতিৰ তদন্ত হ'বলৈ ভিডিঅ' জাৰ্নেলিষ্ট প্ৰশান্ত সাহাৰ সৈতে তিনিচুকীয়াৰ পৰা জিতুল দত্তৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।